এই মুহূৰ্তত 1 মিনিট সময়ো যেন তোমাৰ পৰা আঁতৰিব মন যোৱা নাই মোৰ। এই হিমচেঁচা পৰি যোৱা কলিজাখনত এবাৰ হাত ফুৰাই চোৱা না। তোমাৰ নামত উত্তপ্ত হৈছে মোৰ হৃদয়ৰ হাৰ্টবিট। হয়তো একেথৰে তোমাৰ চকুত চাই থাকিব মন গৈছে। প্ৰেমৰ আলিংগন স্বীকাৰ কৰিবা জানো? আহা অলপ নিচে কাষত, মৰমেৰে ধুৱাই পেলাম তোমাৰ অভিমানী মন। এই মুহূৰ্তত প্ৰেমৰ ৰাগীত মাতাল হৈ পাগলামি কৰিব মন গৈছে মোৰ। ক'ৰবাৰ পৰা যেন ভাহি আহিছে এটা অবুজন সুৰৰ গীতৰ ছন্দ, যি ছন্দত মনোমুগ্ধ কৰি মন আৰু মগজুৰ শক্তিয়ে যেন পংগু কৰিব খুজিছে মোক। এই মুহূৰ্তত তোমাৰ পৰা মই 1 মিনিট সময়ো বিচৰা নাই আঁতৰি আহিবলৈ। ভয় খাইছা নেকি বাৰু তুমি? চোৱাচোন মোৰ চকুত চকু পানী। তোমাক সাৱটি ধৰি যেন কৈ যাম, মোৰ মনৰ ভিতৰত চলা অবাধ ভাল পোৱা। নোৱাৰিছোঁ মই তোমাৰ অনুপস্থিতিত 1 মুহূৰ্তও জীয়াই থকাৰ কথা ভাবিব। নিজানত জুবিনদাৰ গান বজাই ৰোমান্টিক কৰিম নে কোৱা? নে তুমি শুনি ভাল পাবা নীলিম কুমাৰৰ কবিতা? নতুবা ভাল পোৱাৰ উপন্যাস শুনাম, অসীমত যাৰ হেৰাল সীমা, অসীমত যাৰ হেৰাল সীমা। হাতখন জোৰকৈ খামুচি ধৰি লৈ যাব খোজোঁ তোমাক মই প্ৰেমৰে ৰক্তাক্ত হোৱা চহৰলৈ, কিম্বা হৃদযন্ত্ৰৰ তেজৰ চেকুৰা বৈ যোৱা সুঁতিলৈকে। যাবানে মোৰ লগত আগুৱাই? মোৰ ভাল পোৱাক ভৰসা কৰি পাৰিবানে মোৰ দৰে চঞ্চল হৈ বগাবলৈ, প্ৰেমৰ আলিংগন স্বীকাৰ কৰা ধমনীবোৰত তুমি অৱস্থান কৰিবলৈ? এই মুহূৰ্তত তোমাক এৰি দিবলৈ মন যোৱা নাই মোৰ। এই মুহূৰ্তত অন্তত মনৰ অৱস্থা